প্রিয় দর্শক বন্ধুসকল নমস্কার জোহার মই হ'ম বৰগুহি আৰু মোৰ পিছফালে আপোনালোকে দেখা পাইছে এয়া ডিব্ৰুগড় জিলাৰ ওচৰতে থকা অসম মেডিকেল কলেজৰ নিচেই ওচৰত থকা এঠেলোক চাহ বাগিচাৰ মাজভাগত বিভিন্ন অঞ্চলৰ মানুহ আহি কিবা এটা চাবলৈ ভিৰ লগাইছে হয় নিশ্চয় আচলতে কি চাবলৈ ভিৰ লাগাইছে আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম আচলতে এই অঞ্চলটোত এটি নাহৰ ফুটুকি বাঘে আজি কেইবা মাহ ধৰি এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰাইছিল যিহেতু এই বাঘটোৱে এই অঞ্চলটোৰ গৰু ছাগলী গাহৰি এইবিলাকক মাৰি ভক্ষণ কৰিছিল আৰু যাৰ ফলত এই আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিল গধূলি হোৱাৰ লগে লগে এই বাঘটোৱে বাগানৰ ৰাস্তাৰ মাজভাগত মুক্তভাৱে বিচৰণ কৰা দেখা গৈছিল যাৰ বাবে এই অঞ্চলটোৰ ৰাইজে আতংকিত হৈছিল ইতিমধ্যে এই আতংকময় পৰিৱেশ সৃষ্টি হোৱাৰ বাবে অঞ্চলটোৰ ৰাইজে আৰু বাগিচা কৰ্তৃপক্ষই ইতিমধ্যে বন বিভাগক তেওঁলোকে অভিযোগ দিছিল আৰু এই অভিযোগ ৰক্ষাৰ বাবে তেওঁলোকে বন বিভাগে ইতিমধ্যে আমাৰ বাগিচাৰ মাজভাগত এটি পিঞ্জৰা পাতি থৈ গৈছে আৰু অঞ্চলটোৰ ৰাইজে এই পিঞ্জৰাৰ ভিতৰত এটি কুকুৰ পোৱালি ধৰি বান্ধি থৈছিল আৰু এই কুকুৰ পোৱালিটো খাবলৈ বা ধৰিবলৈ আহি বাঘটোৱে ইতিমধ্যে পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈছে এই বাঘটোৱে আবদ্ধ হোৱাৰ লগে লগে অঞ্চলটোৰ ৰাইজে আৰু বাগিচা কৰ্তৃপক্ষই বন বিভাগক খবৰ দিছে বন বিভাগে অলপ পিছতে আহি এই বাঘটোক এটা সুৰক্ষিত স্থানত এৰি দিব ট্ৰেংকুলাইজ কৰি বিভিন্ন তেওঁলোকে হয়তো কাজিৰঙা বা তেনেধৰণৰ অৰণ্যত তেওঁলোকে আহি এই বাঘটোক সুৰক্ষিত হৈ তেওঁলোকে এৰি দিব সেইকাৰণে এই বাঘটোক চাবলৈ এতিয়ালৈকে বন বিভাগৰ মানুহ উপস্থিত আহি হৈ পোৱা নাইহি সেইকাৰণে বিভিন্ন ৰাইজে এতিয়া চাই আছেহি আপোনালোকেও হয়তো নিশ্চয় চাবলৈ ভাল পাব যদি আপোনালোকে চাই ভাল পায় নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু এনেধৰণৰ ভিডিঅ' আগলৈ চাবলৈ হ'লে আপোনালোকে আমাৰ সেই চেনেলটোক ছাবস্ক্ৰাইব কৰি থ'ব বুলি আপোনালোকক বিনম্ৰভাৱে অনুৰোধ জনালোঁ তেন্তে আহকচোন ৰাইজ আমিও বাঘটোক চাবলৈ আগবাঢ়ো আহক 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 Thank you.